ইয়াত জামুগুৰি হাটত বাৰেচৰে ভাওনা হৈ থকা আমি গোপিনীসকলে এতিয়া পিঠা পনাক ৰঙনি দিব লাগে। আমি ভাবিছোঁ গোপিনীখিনি একে গোট হৈ পেলাই আমি বনাওঁ, আমি ফূৰ্তি কৰিছোঁ, নাম গাইছোঁ, নাচিছোঁ, আমাৰ মনত বহুত আনন্দ লাগিছে। সেইকাৰণে আমি একে গোট হৈ পেলাই কৰিছোঁ আৰু ৰাইজসকলকো আমি কৈছোঁ বাৰেচৰে ভাওনা চাবলৈ আপোনালোক সকলো আহিব। আৰু 5 বছৰৰ মূৰতহে হয়, 5 বছৰৰ মূৰত পাওঁনে নাপাওঁ আজিকালি কোনো ঠিক নাই, গতিকে আমি নিমন্ত্ৰণ জনাইছোঁ আপোনালোক আহিব। যাতে এই অনুষ্ঠানটো 26 বছৰ হ'ল জামুগুৰি অঞ্চলতে পতা হয়। সকলো ৰাইজ গোপিনী যুৱক যুৱতী সকলো এনেকুৱা উলহ মালহ উৎসাহে পতা হয়, আমাৰ বহুত আনন্দিত এইটো। কিন্তু ভৱিষ্যতলৈ যাতে আমাৰ যুৱক যুৱতী আগলৈও এনেকুৱা উন্নতি পথ হৈ যায় যেন মই তাকে কামনা কৰোঁ। সকলো অতিথি দূৰৰ পৰা আহি যাতে উলহ মালহেৰে কোনো অতিথিয়ে যাতে বেয়া পাই নাযায় আমি সেইকণেই কামনা কৰোঁ। সকলো ৰাইজ গোপিনীয়ে যাতে উৎসাহ দিয়ে, কোনো বেয়া পাই নাযায় যাতে, আৰু এনেকৈ ভৱিষ্যতলৈও যাতে যুৱক যুৱতীয়ে চলাই থাকে যেন। বহুত মানে ধুনীয়া পৰিৱেশ, আমি মানে ক'ব নোৱাৰা ভাষা হৈ যায়, মানে ইমানেই ধুনীয়া পৰিৱেশ। 6 তাৰিখৰ পৰা আৰম্ভ হৈ যাব, মানে 4 দিনৰ কাৰ্যসূচী, 9 তাৰিখলৈকে হ'ব। মই